বহুত দিনৰ পৰা মই এটা সপোন পালি ৰাখিছিলোঁ আৰু এতিয়া সময় আহি পৰিছেহি যে মোৰ এই কণমানি সপোনটো মই দিঠকলৈ ৰূপান্তৰ কৰোঁ কিন্তু মোৰ এই সপোনটো সঁচাকৈ সপোনেই হৈ ৰ'ল হয় যদি আপোনালোকে মোক জোচ নিদিলে হয় চ' থেংক ইউ ফৰ অল ইয়ৰ কমেণ্টছ নট অনলি অন ইউটিউব যিসকলে মোক পাৰ্চনেলি হোৱাটছএপত মেছেজ দিছে বা ইনষ্টাগ্ৰামত কৈছে বা মেছেঞ্জাৰত কৈছে অশেষ ধন্যবাদ আপোনালোকলৈ কাৰণ আপোনালোক নোহোৱাহেঁতেন মই আজি এই পদক্ষেপ ল'ব নোৱাৰিলোঁ হয় কিয় নাজানো কিন্তু মই যদি কিবা এটা বস্তু জানো মোৰ যদি কিবা এটা বস্তুৰ ওপৰত অলপ জ্ঞান আছে মই বেলেগৰ লগত শ্বেয়াৰ কৰি খুব ভাল পাওঁ আৰু সেইকাৰণে মই ইউটিউব চেনেলটো খুলিছিলোঁ যাতে মোৰ যিখিনি নলেজ যিখিনি লিমিটেড নলেজ মই ক'ম গিটাৰ বা মিউজিকত আছে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ আৰু শ্বেয়াৰ কৰাৰ পৰা মই সঁচাকৈ বহুত ভাল ৰেছপন্স পাইছোঁ কিন্তু লাষ্ট 2-3 মাহৰ পৰা এনেকুৱা বহুত মই মেছেজ পাইছোঁ যিসকলে মোক সোধে যে দাদা আপুনি গিটাৰৰ ক্লাছ কৰাই নেকি সঁচা ক'বলৈ গ'লে মই ইউটিউব ষ্টাৰ্ট কৰাৰ চাগে 4-5 বছৰ আগৰ পৰাই মই গিটাৰ ক্লাছ কৰোঁ মই অফলাইন ক্লাছ কৰিলোঁ তাৰপিছত কৰোণা মহামাৰীৰ সময়ত মই অনলাইনলৈ শ্বিফ্ট হৈ গ'লোঁ এতিয়া মই অনলাইন অফলাইন দুটা কৰোঁ কিন্তু এই ক্লাছবিলাক বহুত লিমিটেড হয় 4-5জন ষ্টুডেণ্টক মই কৰাওঁ তাতকৈ মই বেছি নকৰাওঁ কাৰণ মোৰ সময়ৰ অভাৱ এই কাৰণে কাৰণ মই দুটা জেগাত জব কৰি আছোঁ এজ এন অনলাইন গিটাৰ ইনষ্ট্ৰাক্টৰ তো মই অনলাইন গিটাৰ শিকাওঁ লাষ্ট 2 বছৰমানৰ পৰা কৰি আছোঁ এটা হ'ল কাফকা একাডেমি বেংগলোৰ যিটো মই নৱেম্বৰত বাদ দিছোঁ আৰু এটা মই এতিয়াও কৰি আছোঁ সেইটো হ'ল গিটাৰ কক্ষা ফ্ৰম উত্তৰাখণ্ড চ' এই দুটা একাডেমিত মই কৰি আছোঁ তো তাৰ কাৰণে মই ইমান সময় দিব পৰা নাছিলোঁ কিন্তু মই ক'লোঁ যে কাফকা একাডেমি মই এতিয়া বাদ দিছোঁ কাৰণ মই আপোনালোকক বেছি সময় দিব বিচাৰিছোঁ তো হয় মোৰ চাকৰিটো এৰাৰ মূল কাৰণটো হ'ল যাতে মই মোৰ নিজৰ একাডেমি এটা মই আৰম্ভ কৰিব পাৰোঁ চ' য়েছ আই এম গোইং টু ষ্টাৰ্ট মাই অনলাইন Guitar Academy from 11th December this year, that is 2022. আকৌ কৈছোঁ 11 ডিচেম্বৰ 2022ৰ পৰা মই মোৰ নিজৰ গিটাৰ একাডেমি মই ষ্টাৰ্ট কৰিম অনলাইন এতিয়া কথাটো হ'ল আপোনালোকৰ মনত চাগে বহুত প্ৰশ্ন ধৰিছে নহয় জানো যে ভাই তইতো ইমান ধুনীয়াকৈ কথাকেইটা কৈ দিলি আৰম্ভ কৰিবি বাৰু ঠিকে আছে কিন্তু ভাই মালটো পইচাটো কিমান ল'বি ফিজটো কিমান ল'বি নহয়নে তো মোৰো চিধা কথা যে মোৰ মেইন এইমটো হ'ল কেনেকৈ মই মিউজিক এডুকেশ্যনটো স্প্ৰেড কৰিব পাৰোঁ কেনেকৈ মই বিয়পাব পাৰোঁ আৰু যদি মই বিয়পাবলৈ হয় মই যদি বহুত এগাল ফিজ ৰাখি দিওঁ ইটছ ইম্পচিবল ফৰ মি এইটো কোনো এফৰ্ড কৰিব নোৱাৰে মোৰ কাৰণে যদি কিবা এটা বস্তু এফৰ্ডেবল নহয় মই সেইটো কেতিয়াও কিনিবলৈ মই নাযাওঁ নহয়নে তো মোৰ যিটো ধাৰণা যেনেকৈ মই স্প্ৰেড কৰিম বুলি ভাবিছোঁ সেইকাৰণে মই মোৰ যিটো ফিজ ডেট ইজ ভেৰি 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 এফৰ্ডেবল মই ৰাখিছোঁ আপোনালোকে শুনি আচৰিত খাব মোৰ এটা ক্লাছৰ ফিজ হয় মাত্ৰ 50 টকা একদম ঠিক হৈছে ইটছ 50 rupees পাৰ ক্লাছ যিটো মই ভাবোঁ আজিকালি যদি মই ঘৰৰ পৰা আলিমূৰলৈ ওলাই যাওঁ এই ম'ম' খাবলৈ মন গ'ল 50 টকা নহয়নে যিসকলে ধৰক ৰজনীগন্ধা KP চিগাৰেট খাই ভাল পায় তেওঁলোকৰ কাৰণেতো 50 টকা একোৱেই নহয় 50 টকা ইজ দ্য মিনিমাম বেৰ মিনিমাম আই উড চে আপোনালোকৰ মনলৈ আৰু প্ৰশ্ন আহিব পাৰে যে 50 টকাতনো ক্লাছ দিছে কোৱালিটিৰ ক্লাছ হ'ব জানো চ' আই এচিয়'ৰ ইট উইল বি অফ টোটেল কোৱালিটি আৰু সকলোবোৰ ক্লাছ মই নিজেই ল'ম ইয়াৰ কোনো বেলেগ নাই মই নিজেই আৰম্ভ কৰিছোঁ মই নিজেই ক্লাছ ল'ম গোটেইখিনি তো আপোনালোকৰ মনত আৰু বহুতো প্ৰশ্ন আহিছে চাগে তো তাৰ কাৰণে মই এখন প্ৰশ্নৰ লিষ্ট বনাই লৈছোঁ গোটেইখিনি প্ৰশ্ন মনত নাই কাৰণে মই কাগজত লিখি লৈছোঁ কি প্ৰশ্ন আপোনালোকৰ মনত আহিব পাৰে চ' ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যনছ FAQs সেইকেইটা মই আপোনালোকক উত্তৰ দি দিম প্ৰথম প্ৰশ্ন আহিব পাৰে যে কাৰ কাৰণে হয় এই কোৰ্চটো তো যিসকল লোকে গিটাৰ শিকিম বুলি ভাবি আছে বা যিসকল লোকে আইনাৰ আগত পজ দি আছে বা যিসকল লোকে এই জুবিন দাস এই গানটো মোক বজাব পৰাহেঁতেন নহয় জানো তো তেনেকুৱা যি ভাবি আছে তেওঁলোকৰ কাৰণে আৰু যিসকলে অলপ জানে ধৰক অপেন কৰ্ডছ কেইটামান জানে স্কেলৰ বিষয়েও বৰ বেছি এটা জ্ঞান নাই অলপ ওপৰে জানে তো তেওঁলোকৰ কাৰণে দিছ কোৰ্চ ইজ চুটেবল হয় দিছ কোৰ্চ ইজ ফৰ কমপ্লিট বিগিনাৰ্ছ মই এই সকলোখিনিকে মই বিগিনাৰ্ছতে ৰাখিছোঁ কোৰ্চৰ ডিউৰেশ্যন কিমান হ'ব কিমান দীঘলীয়া কোৰ্চ চ' কোৰ্চ ডিউৰেশ্যন ইজ 3 months এটা 3-মহীয়া কোৰ্চ হয় কি থাকিব কোৰ্চটোত মই কি শিকাম তো কোৰ্চটোত মই কৰ্ড শিকাম অপেন কৰ্ড শিকাম স্কেল শিকাম ৱেষ্টাৰ্ণ থিয়ৰী শিকাম এতিয়া যিহেতু মই কৈছোঁ যে কৰ্ড শিকাম মানে মই এনেকৈ শিকাই নিদিওঁ যে এইটো A মেজৰ মুখস্থ কৰিবা এইটো D মেজৰ মুখস্থ কৰিবা A মেজৰ কিয় হৈছে কেলেনো আমি এনেকৈ ধৰোঁ এই সকলোবোৰ কথা মই ভালকৈ শিকাম স্কেলছ কেনেকৈ হয় ইণ্টাৰভেলছ কি হয় এই গোটেইখিনি বস্তু মই ধুনীয়াকৈ শিকাম তাত তাৰপিছত ষ্ট্ৰামিং শিকাম আকৌ গানটোতো আছেই নহয় জানো বিভিন্ন গান আমি বজাবই লাগিব কাৰণ প্ৰথমতে ময়ো যেতিয়া গিটাৰ শিকিছোঁ কোনোবাই যদি গান এটা বজাবলৈ দিয়ে মোৰ বেছি ভাল লাগে প্ৰেক্টিছ কৰি থকাতকৈ চ' এভৰিথিং উইল বি মিউজিকেল ডেট থিং আই কেন এচিয়'ৰ 100% যে আপোনালোকে এইটো ভাল পাব কোৰ্চটো
আৰু প্ৰশ্ন আহিব পাৰে যে ঠিক আছে কেইটা ক্লাছ সপ্তাহত কেইটাকে ল'ব ক্লাছ তো সপ্তাহত মই 3টাকে ক্লাছ ল'ম 3টা ক্লাছ যদি মই মেথমেটিক্স কৰি দিওঁ মানে এমাহত 12টা ক্লাছ আৰু 3 মাহত 36টা ক্লাছ 36 ক্লাছেছ তো 36টা ক্লাছ তেনেহ'লে ফিজটো কিমান হ'বগে বহুত হ'বগে নি তো 36টা ক্লাছ যদি আকৌ যদি মই মেথমেটিক্স কৰি দিওঁ পাৰ ক্লাছ 50 rupees এমাহত 12টা ক্লাছ so 12 into 50 is 600 so এমাহত আপোনাৰ 600 টকা হ'ব ফিজ আৰু 3 মাহত যদি আমি চাওঁ 3 মাহত আপোনাৰ ফিজ হ'ব 1800 টকা কিন্তু মই হেতু ব্ৰ্যান্ড বিলাকত যেনেকৈ দিয়ে যে 99 199 999 নহয় জানো তেনেকৈ মই 1799 মই লওঁ the course fees is 1799 for 3 months 36 classes duration কিমান এটা ক্লাছৰ ডিউৰেশ্যন কিমান so মই মোৰ এক্সপেৰিয়েন্সৰ পৰা মই যদি কওঁ মই 1 ঘণ্টিয়া ক্লাছ লৈছোঁ 1.5 ঘণ্টিয়া ক্লাছ লৈছোঁ মই 15 মিনিটৰ ক্লাছো লৈছোঁ কিন্তু মোৰ এক্সপেৰিয়েন্সৰ পৰা মই যেতিয়া কওঁ যেতিয়া ক্লাছটো 1 ঘণ্টিয়া হৈ যায় 1 ঘণ্টিয়া ক্লাছটোৰ শিকোৱা হয় কিন্তু আধা ঘণ্টাই বাকীখিনিয়ে কথা পতা যায় আমুক গানটো শুনিছেনে এই তামুক গানটো শুনিছেনে এইখিনি কথা পততে গুচি যায় নহয়নে কিন্তু আধা ঘণ্টা পুৰা ফ্ৰুটফুল হয় তো মোৰ ক্লাছটো আধা ঘণ্টা নহয় তাতকৈ বেছি হ'ব ইটছ 40 minutes এটা ক্লাছ মোৰ 40 minutes হ'ব য'ত all the 40 minutes will be very fruitful তেনেকৈ মই কোৰ্চ বনাই থৈছোঁ ইতিমধ্যে মোৰ কোৰ্চ বনি গৈছে গোটেইটো কোনটো ক্লাছত মই কি শিকাব লাগিব কেনেকৈ আগবাঢ়িব লাগিব মই গোটেইখিনি কোৰ্চ বনাই থৈছোঁ চ' ইটছ ক্লাছ ইজ 40 minutes নেক্সট আপোনাৰ প্ৰশ্ন আহিব পাৰে যদি আমি ক্লাছ মিছ কৰোঁ মাজতে আপুনি এক্সট্ৰা ক্লাছ ল'বনে নলয় সেইটো প্ৰশ্ন ইটছ এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট হয় কাৰোবাৰ বেমাৰ হ'ব পাৰে কাৰোবাৰ কিবা কাৰণে ফেমিলি ফাংচন কাৰোবাৰ অফিচিয়েল ৱৰ্ক থাকিব পাৰে নহয় জানো কাৰোবাৰ টিউশ্যন থাকিব পাৰে সেইকাৰণে কিবা এটা মিছ হ'ল হয় সেইটো মই এক্সট্ৰা ক্লাছ ল'ম নে নল'ম তো মই কওঁ যে মোৰ ক্লাছটো হ'ব জুমত হ'ব জুম প্লেটফৰ্মত হ'ব তো জুমত কি কৰিব পাৰি প্ৰতিটো ক্লাছ ৰেকৰ্ড কৰিব পাৰি চ' ইটছ লাইভ ক্লাছ উইল বি ৰেকৰ্ডেড আৰু সেই ৰেকৰ্ডিংটো মই এটা গ্ৰুপ বনাই সেই গ্ৰুপত মই প্ৰতিটো ক্লাছতে পঠিয়াই দিম আপোনালোকে প্ৰেজেণ্ট আছে এবচেণ্ট আছে সেইটো লৈ নহয় সকলোকে মই পঠিয়াই দিম সেই দিনটোৰ ক্লাছ যিটো হ'ল সেই গোটেই ৰেকৰ্ডিংটো মই পঠিয়াই দিম তো আপোনালোকে নিজৰ সময় মিলাই নেক্সট ক্লাছটো কৰাৰ আগত সেইটো ৰেকৰ্ডিং চাই ল'ব পাৰে আৰু তাৰপৰা যদি কিবা ডাউট হয় মোক সুধিব পাৰে ডেট আই উইল ছল্ভ আৰু এইটো ভিডিঅ' লাইফ টাইমৰ কাৰণে হ'ব আপোনালোকে যেতিয়ালৈকে আপোনাৰ মন যায় আপোনাৰ ওচৰত থৈ দিব পাৰে সেই ভিডিঅ'টো কোনো হেৰি নাই আৰু সেইটো কৰিলে কি হ'ব কেতিয়াবা ধৰক আজি বা এমাহৰ পিছতো যদি কিবা এটা কনচেপ্ট পাহৰে আপোনালোকে সেইটো ভিডিঅ'লৈ গৈ পেলাই আকৌ চাই পেলাই ল'ব পাৰে ডেট ইজ ফৰ লাইফ টাইম তাৰপিছত তাৰ লগতে PDFছো দিয়া হ'ব আৰু নোটছো দিয়া হ'ব বহুতখিনি অল থিংছ আই উইল প্ৰভাইড আৰু নেক্সট প্ৰশ্ন আহিব পাৰে আপোনাৰ মনলৈ যে টাইমিং কেতিয়া শিকাব টাইমিংটো কি তো টাইমিং দুটা টাইমিং দিছোঁ বেটছ আৰু 4টা বেটছ হ'ব বেটছ 1 বেটছ 2 বেটছ 3 বেটছ 4 বেটছ 1ৰ মই আৰম্ভ কৰিম 11 ডিচেম্বৰৰ পৰা 2022 11 ডিচেম্বৰ দেওবাৰ হয় চ' সেইটো বেটছ হ'ব দেওবাৰ Sunday, Tuesday and Friday. Okay? দেও মংগল আৰু শুক্ৰবাৰ প্ৰথম ক্লাছটোৰ টাইম হ'ব 6:30 to 7:10 6:30 PM to 7:10 PM আৰু সেই একেই দেওবাৰ মংগলবাৰ আৰু শুক্ৰবাৰে আৰু এটা টাইমিং আছে সেইটো হ'ল 7:30 to 8:10 7:30 পৰা 8:10লৈকে সেইটো ক্লাছ হ'ব চ' বেটছ 2 সেইটো হ'ব বেটছ 3 বাকীকেইদিন হ'ব মানডে ৱেডনেছডে আৰু ছেটাৰডে মানডে ৱেডনেছডে ছেটাৰডে টাইমিং বেটছ 3 কাৰণে হ'ব 6:30 to 7:10 আৰু বেটছ 4 কাৰণে একেই মানডে ৱেডনেছডে তাৰপিছত ছেটাৰডে সেইটো হ'ব 7:30 to 8:10 40 মিনিট অ'কে হ'ব পাৰে যে হোৱাট উই কেন এক্সপেক্ট এট দি এণ্ড অফ দি কোৰ্চ আপোনাক কি এক্সপেক্ট কৰিব আউটকামটো কি হ'ব পাৰে তো আউটকাম দেটছ ভেৰি ইম্পৰ্টেণ্ট ইটছ অলছ' ভেৰি ইম্পৰ্টেণ্ট যে কি হ'ব তো যিসকলে ভাবি আছে যে মই ঘৰতে বহি ভাবি আছে যে মই কি এই গানটো যদি বজাব পাৰোঁ বৰ ভাল লাগিলে হয়নে তো আপোনালোকে সেইটো পাৰি যাব অ'কে আমি ফ'কাছ কৰিম যে কেনেকৈ গানৰ কৰ্ডছ উলিয়াব পাৰি নিজেই কেনেকৈ কৰ্ডছ উলিয়াব পাৰি তাত ফ'কাছ কৰিম কৰ্ডছৰ ছেপছত আমি ফ'কাছ কৰিম কেনেকৈ ধৰিলে ইটছ এ টোটেল ফাউণ্ডেশ্যন কোৰ্চ কেনেকৈ ধৰিলে আমাৰ কাৰণে সুবিধা হ'ব আমি তাত ফ'কাছ কৰিম বেলেগ ৰিদমত আমি ফ'কাছ কৰিম আৰু আমি চেঞ্জিংটো আছে আৰু টাইমিং স্পেচিয়েলি টাইমিঙত আমি বহুত ফ'কাছ কৰিম চ' এট দি এণ্ড অফ 3 months যদি আপোনালোকে প্ৰেক্টিছ কৰে তেন্তে মই ভাবোঁ আপোনালোকে কিছুমান গানৰ কৰ্ডছ উলিয়াব পাৰিব বহুত হেভি গানৰ বুলি মই নকওঁ এগালমান কথা কৈ লাভ নাই 3 মাহত তাতকৈ বেছি কৰিবলৈ অকণ দিগদাৰ হয় তো তাৰ পিছত যদি যাবলৈ হয় উই উইল গ' টু লেভেল 2 3 মাহৰ পিছত আকৌ সেইটো কোৰ্চ হ'ব তো সেইটো কাৰোবাৰ প্ৰশ্ন হ'ব পাৰে যে 3 মাহটো শেষ হৈ গ'ল তাৰপিছত কি হ'ব তো সেইটো কোৰ্চ ইজ অন প্লেনিং আই এম মেকিং আ প্লেন তো সেইটো যেতিয়াই হৈ যাব আই উইল এডভাৰটাইজ
অ'কে 3 মাহ সেইকাৰণে মই টাইম লৈছোঁ 3 মাহ নহয় এমাহতে হ'ব বাৰু টাইম লৈছোঁ তাৰপিছত হ'ব পাৰে যে চাৰ্টিফিকেট দিব নেকি চাওক মই নিজেও চাৰ্টিফাইড নহয় আৰু মই বিশ্বাসো নকৰোঁ চাৰ্টিফিকেটত ইন কেছ অফ মিউজিক যদি আপুনি ভাবিছে চাকৰি কৰিম বুলি দেন গ' ফৰ চাৰ্টিফিকেটছ যে মিউজিকৰ চাৰ্টিফিকেটখন দেখাই পেলাই যদি মই কোনোখন স্কুলত সোমাম মিউজিক টিচাৰ হিচাপে দেন ইউ গ' ফৰ চাৰ্টিফিকেটছ কিন্তু কোনোবা যদি ভাবিছে যে নাই মই গীটাৰ বজাম মোৰ ভাল লাগে এজ এ হবি বা এজ এ পেশ্যন মই বজাম কাইলৈ মোৰ নিজৰ মিউজিক হ'ব নিজৰ গান হ'ব তেতিয়া মোৰ কোৰ্চটো লওক কাৰণ মই চাৰ্টিফিকেট তাত কিন্তু নিদিওঁ কাৰণ মই কোনো এটা অৰ্গেনাইজেশ্যনৰ লগত কোনো এখন বৰ্ডৰ লগত মই এফিলিয়েটেড নহয় তো সেইটো মই মিছা কথা কৈ লাভ নাই লাষ্ট প্ৰশ্ন যে পে'মেণ্ট কেনেকৈ হ'ব মই কওঁ যে মই ওৱান টাইম পে'মেণ্ট ল'ম ডেট ইজ 1799 সেইটো আপোনালোকে এবাৰতে দিব লাগিব 1799 বিফ'ৰ দ্য বিগিনিং অফ দ্য ক্লাছ আৰু তাৰ কাৰণে মই মোৰ নিজৰ পে'মেণ্ট লিংক পঠিয়াম আপোনালোকক জিপে' হওক বা মই ভাবিছোঁ কেনেবাকৈ পে'টিএম বা ৰেজাৰ পে' দি পেলাই কৰিব পাৰি নি বেছি অথেণ্টিকেট নিচিনা লাগিব তেতিয়া আপোনালোকৰ হয়নে ইনভইচ জেনেৰেট কৰিব পাৰি নেকি মই সেইটোও কৰি আছোঁ কৈ পেলাই তো আপোনালোকে মোক যদি ইণ্টাৰেষ্টেড হয় কল কৰিব মই আপোনালোকক লিংক পঠিয়াম তাৰপিছত আপুনি পে'মেণ্ট কৰিব বেলেগৰ থ্ৰুদি নাযাব ইট উইল বি RSD গিটাৰ ষ্টৰিজ আৰু যিটো নাম্বাৰত মই দি থৈছোঁ এটা নাম্বাৰ মই দি থৈছোঁ সেই নাম্বাৰটোতেই আপুনি কৰিব বেলেগত নকৰিব অ'কে আপোনালোকে মোক কল কৰিব পাৰে বা হোৱাটছআপত মেছেজ কৰিব পাৰে তো আশা কৰোঁ এইকেইটা প্ৰশ্নৰ উত্তৰ আপোনালোকে পালে আৰু যদি কিবা প্ৰশ্ন আছে নিশ্চয় আপোনালোকে মোক ফোন কৰি পেলাই বা হোৱাটছএপত কৰি পেলাই আপুনি সুধিব পাৰে অ'কে তো আশা কৰোঁ আপোনালোকে শ্বেয়াৰ কৰিব এইটো মেছেজ যদি আপোনালোকৰ কোনোবা আছে লগৰ শিকিবৰ বাবে চ' ইটছ এ গল্ডেন অপৰচুনিটি মই ভাবোঁ ইয়াতকৈ কম দামত চাগেহে কোনোবাই দিছে চাগে মই জনাত নাই তো 36 ক্লাছেছ 1799 40 minutes ইটছ ক্লাছ অ'কে 3 ক্লাছ ইন এ উইক তো আশা কৰোঁ লগ পাম আপোনাক লাইভ ক্লাছত ইট উইল বি অন জুম আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব বাই বাই